জয় গুৰু শংকৰ সৰ্বগুণা কৰ যাক এৰি নাহি কেও পাম তুহাৰী চৰণে ৰেণু শতকোটি বাৰেক কৰোহো প্ৰণাম কৃষ্ণ। 1979 চনত জন্ম লাভ কৰা শ্ৰীমন্ত শংকৰদেৱ সেৱক সংঘৰ সুমধুৰ দিনবোৰৰ সোণোৱালী ইতিহাস ৰোমন্থন কৰি এই মহান অনুষ্ঠানৰ সহযোগী প্ৰতিষ্ঠাপক আমাৰ পৰম আৰাধ্য পিতৃগুৰু বৈকুণ্ঠগামী প্ৰেমেশ্বৰ নাথৰ পবিত্ৰ স্মৃতিত শ্ৰীমন্ত শংকৰদেৱ সেৱক সংঘ শীৰ্ষগীতটি কথা সুৰ ৰচনা পংকজ কুমাৰ নাথ আৰু সহযোগী হিৰুৎচন্দ্ৰ বৰাৰ সহযোগত নিৰ্মাণ কৰি আপোনাৰ খবৰ শ্ৰীচৰণত অৰ্পণ কৰিছোঁ। আমাৰ এই ক্ষুদ্ৰ প্ৰচেষ্টাক ভক্তিসিক্ত প্ৰকাশ বুলি আশীৰ্বাদ কৰে যেন। শ্ৰীমন্ত শংকৰদেৱ সেৱক সংঘই কৈছে তাহানিৰ সম্প্ৰীতিৰ কথা, তাতে উজলিছিল গুৰুজনাৰ মহিমা গুৰু বন্দনাৰ পৰা। শ্ৰীমন্ত শংকৰদেৱ সেৱক সংঘই কৈছে তাহানিৰ সম্প্ৰীতিৰ কথা, তাতে উজলিছিল গুৰুজনাৰ মহিমা গুৰু বন্দনাৰ পৰা। ভকতি সুৰেৰে সুবাসিত কৰিছিল বৈছিল ভক্তি ৰসৰ ধাৰা। লোক সংস্কৃতি পৃথিৱীত বিয়পাই নৱ প্ৰজন্মক দিছে চিনাকি কৰাই। লোক সংস্কৃতি পৃথিৱীত বিয়পাই নৱ প্ৰজন্মক দিছে চিনাকি কৰাই। সময় বাগৰি বিভেদ বাঢ়িলেও সংঘই আনিলে আমাক টানি। নাট ভাওনা শাস্ত্ৰীয় বাদ্যৰ জাতিটোক বান্ধিলে একতাৰ জৰি। গুৰুজনাৰ সেই মহান আদৰ্শত নতুন দিগন্তৰ মুকুতা আমি। তেওঁৰ সৃষ্টিকেই প্ৰণিপাত জনাও, পুৱা গধূলি বন্তি জ্বলাও। তেওঁৰ সৃষ্টিকেই প্ৰণিপাত জনাও, পুৱা গধূলি বন্তি জ্বলাও। শ্ৰীমন্ত শংকৰদেৱ সেৱক সংঘই কৈছে তাহানি সম্প্ৰীতিৰ কথা, তাতেই উজলিছিল গুৰুজনৰ মহিমা গুৰু বন্দনাৰ পৰা। সময়ৰ কোবাল গতিত আমি যেন দিশহাৰা। তাহানিতে নগাঁও আৰু মৰিগাঁও জিলাৰ পৰা সূৰ্যোদয়ৰ প্ৰথম ৰ'দে কাজলিৰে এটি নতুন দিনৰ আৰম্ভণিৰ বতৰালৈ কপিলী নদীৰ দুয়োপাৰৰ সাৰুৱা মাটিৰ উৰ্বৰতাত সজীৱতাৰে গঢ় লৈ প্ৰাণৰো প্ৰাণ আপোন আপোন ভক্তিপ্ৰেমেৰে সুদূৰ অতীততে মধুৰ স্মৃতিৰ বাগিচা আলফুলে ৰোপণ কৰা বৰবৃক্ষৰ নাম লৈ হাজাৰজনক অনুপ্ৰাণিত কৰা শ্ৰীমন্ত শংকৰদেৱ সেৱক সংঘৰ জন্মস্থান প্ৰাকৃতিক বৈচিত্ৰ্যৰে ভৰপূৰ পাহাৰ ভৈয়াম নদ নদী জাতি জনজাতি ভাষা সংস্কৃতিৰ মিলন তীৰ্থভূমি কামপুৰ। কামপুৰ নামেৰে কপিলীৰ পাৰতে তাতেই জন্ম সংঘ আমাৰ। তাহানিৰ ইতিহাসে আজি সুঁৱৰিছে ৰাখিছে মিলনৰ প্ৰবাহিত ধাৰা।
লোক সংস্কৃতি পৃথিৱীত বিয়পাই নৱ প্ৰজন্মই দিছে চিনাকি কৰাই লোক সংস্কৃতি পৃথিৱীত বিয়পাই নৱ প্ৰজন্মই দিছে চিনাকি কৰাই লোক সংস্কৃতি পৃথিৱীত বিয়পাই নৱ প্ৰজন্মই দিছে চিনাকি কৰাই লোক সংস্কৃতি পৃথিৱীত বিয়পাই নৱ প্ৰজন্মই দিছে চিনাকি কৰাই নৱ প্ৰজন্মই দিছে চিনাকি কৰাই নৱ প্ৰজন্মই দিছে চিনাকি কৰাই নৱ প্ৰজন্মই দিছে চিনাকি কৰাই